উজুতি উজুতি সিগিল ভরি আঙুলি ছাব্বিশ লৈকে উজুতি খাওতে খাওতে আটাইকেইটা আঙুলি ভাঙিব বিরোধীর বিরোধীর অসম ভাঙি থানবান শাসকীয় পক্ষ এৰিছে কথার তীক্ষ্ণ খেল ভূপেন বৰা ডাঙৰীয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। তেখেতে নতুন কবিতাৰ সমল বিচাৰি পাব। আচলতে এনেকুৱাও যে আমি গম পোৱা নাছিলোঁ ভূপেন বৰা তথা তেওঁৰ লগৰ যিসকল মানুহ আছে তেওঁলোকক যে কংগ্ৰেছৰ সেইখন নেতৃত্বই ইমান নচ্ছাদ কৰি দিব পাৰে সেইটো আমি ৰাজনৈতিক দলত যে এনেকুৱাও হয় আমি নাজানিছিলোঁ। দ্বিতীয়তে গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ অখিল গগৈ আৰু লুইন গগৈ ডাঙৰীয়াক তেওঁলোকৰ দলক। তেওঁলোকে গুৰুত্ব দিয়া নাছিল যদিও কংগ্ৰেছৰ পিছে পিছে যিটো নেগুৰত ঘূৰি ঘূৰি ফুৰা বুলি কয় সেইদৰে ঘূৰি আছিল। এতিয়া চৰকাৰক প্ৰশ্ন সোধাৰ জেগাত ঐক্য মঞ্চৰ এটা দলে আন এটা দলক প্ৰশ্ন সোধা আৰম্ভ কৰিছে। তো গতিকে বিৰোধীৰ এই চৰিত্ৰটো অসমৰ ৰাইজৰ কাৰণে শুভ লক্ষণ নহয়। অসমীয়াত এটা গান আছে উজুতি উজুতি ভাঙিল ভৰিৰ আঙুলি পাচুতি। এতিয়া ছাব্বিছৰ লগে অপজিশ্যনৰ উজুতি খাওঁতে খাওঁতে ভৰিৰ গোটেইকেইটা আঙুলি ভাঙিব আৰু অসমীয়া গান এইটো খুব সুন্দৰ গান আপোনালোকে শুনিব। সন্মিলিত মৰ্চাৰ কালি সভাপতিয়ে ৰিজাইন কৰিছে যে এই মৰ্চাৰ নাম কি হ'ব UDF আৰু কংগ্ৰেছ মৰ্চা হ'ব। গৌৰৱ গগৈ ডাঙৰীয়া এফালে এটা কয় ভূপেন বৰা ডাঙৰীয়া এফালে কয় আকৌ লগত ৰিপুণ বৰা ডাঙৰীয়া তাত সোমাই পৰিছে ৰকিবুলটো ৰকিবুলে এইফালে পদ্যুদ্দা আছে সিহঁতৰ নিজৰ মাজত মিল নাই কাৰো। ছাব্বিছক লৈ ভীষণ উৎসাহী আছিল বিৰোধী সন্মিলিত মৰ্চা। ছাব্বিছত শাসকীয় বিজেপিক ঘটুৱাবলৈ মাৰ বান্ধি থিয় হোৱা বিৰোধীয়ে সন্মিলিত হৈ উপ নিৰ্বাচনতে তাৰ ঝলক দেখুৱাম বুলি থিৰ কৰিছিল। পিছে জোঁট বান্ধিও দলত আপোন পেটাৰ পৰিচয় দি আন দলক টিকটৰ কৃপণালী দেখুৱালে কংগ্ৰেছে। স্বাভাৱিকভাৱেই তছনছ হ'ল বিৰোধীয়ে আশাৰে গঢ়া অসম সন্মিলিত মৰ্চা চমুকৈ অসম। আসন বাটোৱাৰাক লৈ বিৰোধীৰ কাণ্ড কাৰখানা দেখি শাসকীয় বিজেপিয়ে মনত পেলালে মেকুৰী আৰু বান্দৰৰ পিঠা ভগোৱা সাধুলৈ। বিজেপিৰ মুখপাত্ৰ মনোজ বৰুৱাৰ কটাক্ষ ক্ষমতাৰ স্বাৰ্থতহে লগ লাগিছিল বিৰোধী ঐক্য। বিৰোধীক একত্ৰিত কৰাৰ ক্ষেত্ৰত শোচনীয়ভাৱে ব্যৰ্থ হ'ল APCC সভাপতি ভূপেন বৰা। সভাপতি হৈও ভূপেন বৰাৰ বলিষ্ঠ কণ্ঠ নিজ দলতে নৰজিল। পতাঘাত চেঙাতেল দি সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই কলে এই দুখত ভূপেন বৰাই আকৌ এটা নতুন কবিতা সৃষ্টি কৰিব পাৰে। আচলতে কংগ্ৰেছেও দেখিছে যে যিহেতু সঁচা অৰ্থত গণভিত্তি নাই যিহেতু এই দুটা দলৰ তেওঁলোকে সাধাৰণতে প্ৰেছ বিজ্ঞপ্তি উচ্চ বাচ্য এনেকৈ ধৰক আপোনালোকৰ সন্মানীয় সংবাদ মাধ্যমৰ আগত উচ্চ বাচ্য এনেকৈ লুইন গগৈটো এনেকুৱা দিয়ে যেন অসমৰ অভিভাৱক তেওঁ তেওঁ গোটেই অসমখনৰ তেওঁ গোটেই ঠিকা লৈ থৈছে। কিন্তু তেনেধৰণৰ উচ্চ বাচ্যৰ বাহিৰে তেখেতৰতো কোনো গণভিত্তি আমি দেখা নাই। আৰু কংগ্ৰেছৰ অৱস্থা তথৈবচ তেওঁলোকে যিহেতু বিহালীত কোনো মানুহেই নাই ভৰি হাতে ধৰি বিজেপিৰ মানুহ এজনকে লৈ গৈছে। কিন্তু অসমবাসীয়ে সিদ্ধান্ত ইতিমধ্যে প্ৰতিটো নিৰ্বাচনত যিদৰে দিছে সেইদৰেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়াই এইবাৰো আশীৰ্বাদ দিব বুলি আমি নিশ্চিত। ভূপেন বৰালৈ মোৰ গভীৰ সমবেদনা। তেওঁৰ এটা নতুন এতিয়া এটা কবিতা লিখিবলৈ তেওঁ সমল পাব আৰু মোৰ এইটো এটা আচৰিত কথা মই এতিয়া লক্ষ্য কৰিম যে এই যে বিশ্বাসঘাতক প্ৰতাৰক কংগ্ৰেছ আমুক তামুক বুলি কোৱা অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ পুনৰ কেতিয়া আঁঠু লয় কংগ্ৰেছৰ ওচৰত সেইটো চাবলৈ ৰৈ আছো। ইফালে লোকসভা নিৰ্বাচনৰ আগতে ছাব্বিছত মুখ্যমন্ত্ৰী হ'ম বুলি উফাইদক মাৰিছিল ভূপেন বৰাই। পুৰণি কথা দোহাৰি বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনেও ভূপেন বৰালৈ এৰিলে কটাক্ষ। ভূপেন বৰাই ডাইলগহে দিব পাৰে, চৰকাৰ গঠন কৰিব বিজেপিয়ে। বিৰোধী ঐক্য থাকিলেও আমাৰ ভাল হ'ব ছাব্বিছত, ভাঙি থাকিলেও আমাৰ লাভ হ'ব। কাৰণ আমি বিৰোধীৰ ঐক্য বা তেখেতসকলৰ ভাঙোন এইটোৰ ওপৰত বেছ কৰি ৰাজনীতি বিজেপিয়ে কৰা নাই। বিজেপিয়ে কৈছে উন্নয়নমূলক এটা ৰাজনীতি কৰা, ছাব্বিছ বুলিয়েই নহয় তাৰ বিয়ণ্ড ডেট, তাতো আমি সফলতা অৰ্জন কৰিম। আমাৰ টাৰ্গেটটো অকল ছাব্বিছক লৈ পেলাই আমি ৰাজনীতি কৰি থকা নাই, আনাডাৰ 30-40 ইয়াৰ্ছৰ কাৰণে আমি প্লেনিং কৰি কাম কৰিছোঁ। ঐক্যতাটো ক'ত বুজায় সেইটো ডেফিনেশ্যনটো এতিয়া খুব কনফিউজিং হৈ গৈছে। এতিয়া যদি ভূপেন বৰাদেৱে সেইটো কৈছে তেতিয়া মোৰ ক্ষেত্ৰতো মইতো শুনা নাই। যিহেতু আপোনালোকে কৈছে ভূপেন বৰা যদি তেখেতৰ সেইটো এটা দলৰ ৰাষ্ট্ৰীয় দলৰ ৰাজ্যিক সভাপতিৰ ষ্টেটমেণ্ট, এফালে কাজিয়া লাগি থাকিব বাহিৰত ওলাই গৈছে গৈ পেলাই ক'ব মানে ঐক্যবদ্ধ কৰি আছে,
এফালে ঘৰত কাজিয়া লাগি পেলাই তালাক দিব খুজিব আৰু বাহিৰত গৈ পেলাই আমি খুব সুন্দৰভাৱে আছো বুলি কৈ থাকিলে মানুহে কেনেকৈ মানিব। এপিসিসি সভাপতিক ৰাজ্যিক বিজেপিৰ সভাপতিয়ে তীৰ্যক মন্তব্যৰে কলে বিৰোধীৰ অসমত ভাঙোন আহিল। এইবাৰ কংগ্ৰেছৰ মৰ্চা হ'ব বদৰতি ৰাজমলৰ AIUDFৰ দলৰ সৈতে। এই মিত্ৰতাটো কোনো শুভ মিত্ৰতা নহয়, অশুভ মিত্ৰ। এই তেওঁলোকৰ নীতি আদৰ্শ নাই, এটাই কথা, তেওঁলোকক শাসন লাগে শোষণ কৰাৰ কাৰণে। আৰু এই শোষণ কৰাৰ কাৰণে অসমৰ জনগণে তেওঁলোকক দায়িত্ব নিদিয়ে বা ভোটদান নকৰে বা জনাদেশ নিদিয়ে। আৰু সেই নিমিত্তে আমাৰ যি প্ৰাৰ্থীসকল আছে পাঁচখনকৈ বিধানসভাত, পাঁচখনৰ মিত্ৰগোষ্ঠী নিৰ্বাচিত হ'ব। সন্মিলিত মৰ্চাৰ কালি সভাপতিয়ে ৰিজাইন কৰিছে, এতিয়া এই মৰ্চাৰ নাম কি হ'ব? UDF আৰু কংগ্ৰেছ মৰ্চা হ'ব। গৌৰৱ গগৈ ডাঙৰীয়া এফালে এটা কয়, ভূপেন বৰা ডাঙৰীয়া এফালে কয়, আকৌ লগত ৰিপুণ বৰা ডাঙৰীয়া তাত সোমাই পৰিছে, ৰকিবুলটো ৰকিবুলে, এইফালে পদ্যুদ্দা আছে, সিহঁতৰ নিজৰ মাজত মিল নাই কাৰো। টিয়কৰ পৰা দিগন্ত হাজৰিকা, বশিষ্ঠৰ পৰা উৎপল হালৈ আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।